আমাৰ এই জামুগুৰিৰ অন্তৰ্গত আমাৰ 1 নং খলিয়ামাৰী বা 2 নং খলিয়ামাৰীৰ যিটো আমাৰ সংযোগী পথ, বৰ্তমান পানীৰ যি মানে কোবাল হেৰিয়াত বৰ্তমানে মানে ভাঙি উটি গৈছে। গতিকে বৰ্তমান আমাৰ এই দুইখন গাঁৱৰ মাজত যাতায়াতৰ মানে ব্যাহত হৈছে। আৰু ইয়াত বৰ্তমান যি পৰিস্থিতি দেখা দিছে যে আমাৰ আৰু কিছু সময় পিছলৈকে আমাৰ ইয়াৰ গৰু ছাগলী বা মানুহৰ কি অৱস্থা হ'ব সেইটো আমি বৰ্তমানলৈকে বহু ৰাইজ শংকিত হৈ আছে। গতিকে যিকোনো প্ৰকাৰে কিবা এটা কৰি যদি প্ৰশাসনৰ ফালৰ পৰা কিবা কৰি যদি এই মানুহখিনিৰ যাতায়াতৰ কিবা এটা সুবিধা কৰি দিবৰ কাৰণেও আমি অনুৰোধ জনাইছোঁ। আৰু তাৰ উপৰিও বৰ্তমান এই পানীৰ যি তাৰমানে ভয়ানক অৱস্থা দেখা পাইছোঁ তাৰ বাবেও প্ৰশাসনে কিবা এটা যদি ইয়াত সুব্যৱস্থা লয় নিশ্চয় আমাৰ ৰাইজ ধৰা সুখী হ'ব। তাকে কালভাৰ্টটো কেতিয়া বনাইছে? যিটো কালভাৰ্টটো আমাৰ নৱনিৰ্মিত আজি 4 বছৰ ৰানিং চলি আছে, কিন্তু কালভাৰ্টটো এনেকুৱা পৰ্যায়ত ভাঙি গৈছে যে আমাৰ ৰাইজ মানে প্ৰত্যক্ষদৰ্শী আছেই, চাই থাকোঁতে থাকোঁতে পানী যি চুটত আহিল আৰু সৰু কালভাৰ, যিমান সৰু বুলি কওঁতেও ইমান সৰু কালভাৰো নহয়, কিন্তু পানীটো জংঘল যাবৰ আহি পেলাই যেনেকৈ ঠা মাৰি ধৰিলে ধৰি তলফালৰ পৰা পানীটো তাৰমানে তলফালৰ পৰা খুলি পেলালে, তলে তলে খহি যেতিয়া প্ৰকাণ্ড গাঁত হৈ গ'ল তলত, কালভাৰটো এটা ছাইড বহি গ'ল, বহি যোৱাৰ লগে লগে কালভাৰটো ভাঙি গ'ল, ভাঙি যোৱাৰ কাৰণে কালভাৰটো উপঙি উটি গুচি যাবলৈ বাধ্য হ'ল। এতিয়া আপোনালোক শংকিত হৈ আছে? আমাৰ এতিয়া ৰাইজ শংকিত হৈছোঁ, কাৰণ আমাৰ একমাত্ৰ পথ সেইটোৱেই, কাৰণ আমাৰ 2 নং খলিয়ামাৰী বা 1 নং খলিয়ামাৰী গমৰিপাল জামগুৰি যাতায়াতৰ যিটো আমাৰ 1 নম্বৰ পথ সেইটোৱেই। গতিকে সেইবাবে আমাৰ কাৰণে আমাৰ ৰাইজ বহু শংকিত হৈছে। এতিয়া গৰু ছাগলী পৰা আদি কৰি আমাৰ গাঁৱৰ মানুহৰ বহুতো অসুবিধা হৈ পৰিছে। এতিয়া সেইবাবে স্কুলীয়া ছাত্ৰ ছাত্ৰী বাদ বৰ্তমান স্কুলটো বন্ধ আছে বাৰু, কিন্তু তথাপিও মানে মানে কালভাৰটো ভঙাৰ ফলত এতিয়া পানী সোমাব পাৰে ঘৰত? পানীটো মানে নিশ্চয় সেইটোৰ সোমাটোতো নিশ্চয় পানীটো সোমাবই, আৰু পানী সোমাবলৈ বেছি সময় নাই। আজি পুৱাৰ ভাগৰ পৰা এতিয়ালৈকে কমচে কম আমাৰ ইয়াত 4 ফুট গাঁও হিচাপে আমাৰ 4 ফুট পানী মানে ওপৰলৈ উঠিছে। গতিকে এইটো চাবলৈ যাওঁতে আমাৰ আৰু 1-2 ঘণ্টাৰ ভিতৰতে যে আমাৰ ঘৰৰ ভিতৰত পানী নোসোমাব সেইটো কোনো মানে নাই। গতিকে সেইকাৰণে আমাৰ বহু অসুবিধা হৈছে। সেইকাৰণে প্ৰশাসনলৈ এইটোৱেই ক'ব বিচাৰোঁ মই যে কিবা অৱস্থাৰে যে আমাৰ এই পিছপৰা অঞ্চল যিহেতু আমাৰ ইমান এটা পিছত মানে জঘন্য এলেকাৰ মাজত আমি আছোঁ, গতিকে তাত কিবা এটা সুব্যৱস্থা যাতে তাৰ তদাৰক এটা লৈ থাকে বুলি পেলাই সেইটোৱে কামনা কৰিলোঁ প্ৰশাসনলৈ।